চক মই এতিয়ালৈকে জ্ঞাত নহয় কোন যাব কোন নাযাব আৰু মই এই কথা বিশ্বাস কৰোঁ যে মানুহৰ নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰা বিভিন্ন ধৰণৰ মানুহ বিভিন্ন সময়ত জাতিটোত ওলাইছে এটা সময়ত জাতীয় জীৱনত ভগৱানৰ পিছতে তেওঁলোকক মহাপুৰুষৰ বা জাতিৰ মানে কান্ধাৰী বুলি জাতিৰ জাতীয়তাবাদৰ অতি শক্তিশালী সেনাপতি বুলি ভবা মানুহেও জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে কিন্তু জাতিটোৱে নিজৰ যাত্ৰাটো অব্যাহত ৰাখিছে আৰু জাতিটো নিজে মেৰুদণ্ড পুনাই শিৰোচ্চ কৰি থাকিব লাগিব তাৰ কাৰণে আমি ভাবোঁ যে যিসকল সজাগ সচেতন যিসকলে বুজি পায় আজি কোনোবাই এটা সময়ত কাৰ বিৰোধিতা কৰিছিল কা কিয় বিৰোধিতা কৰিছিল সকলোৱে স্পষ্ট যেতিয়া কা জাপি দিয়া দলটোৰ যদি প্ৰতি যদি মানুহে নিজৰ ব্যক্তি স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে তেওঁলোকক যদি চুচৰি নেগুৰ পেলাই তেওঁলোকৰ লগত চামিল হয় তেতিয়া মই ভাবোঁ যে তাতকৈ আৰু লাজ লগা দুৰ্ভাগ্যজনক কথা একো থাকিব নোৱাৰে আমি অসমৰ মানুহক কেনেকৈ উঠি অহা নতুন প্ৰজন্ম সেইসকলক আমি নিৰ্ভীক জাতীয় চেতনাৰে উদ্বুদ্ধ কৰিব খুজিছোঁ তেওঁলোকে যাতে জাতিৰ সেৱাত যাতে সকলোৱে নিমজ্জিত হয় সকলোৱে যাতে আমাৰ সুৰক্ষিত আৰু ভাল ভৱিষ্যতৰ কাৰণে কাম কৰে তাৰ কাৰণে উদ্বুদ্ধ কৰিবলৈ আমি চিন্তা চৰ্চা কৰিছোঁ আজি যদি মই জাতিটোক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলোঁ মই মোৰ নিজৰ মই নিজে আইনাৰ সন্মুখত নিজে থিয় হ'ব পাৰিম নে নোৱাৰিম মোৰ পুত্ৰ সন্তানে ভৱিষ্যতৰ দিনসমূহত বা আমাৰ উত্তৰ পুৰুষে আমাৰ ল'ৰা ছোৱালী নাতি পৰিণাতিয়ে আমাক কি বুলি ক'ব কি বুলি অভিহিত কৰিব বিশ্বাসঘাতক বুলি ক'ব ঠগ প্ৰবঞ্চক দালাল বুলি ক'ব গতিকে মই ভাবোঁ যে আমি নিজে নিজকে এছেছমেণ্ট কৰাৰ প্ৰয়োজন মই কি কৰিছোঁ কি কৰাটো উচিত গতিকে খাই বৈ জীয়াই সকলোৱে থাকিব পাৰিব কিন্তু জাতীয় সংকট যিবোৰ আহিছে সেই জাতীয় সংকটৰ যিটো ভয়াৱহতা তাৰ বিৰুদ্ধে যুঁজিবৰ কাৰণে সঁচা সাহসী শক্তিশালী মানুহ পৃথিৱী ভাৰত অসমত লাগিব মই ভাবোঁ যে তেনেকুৱা মানুহ আছে আৰু সাধাৰণ জনতাও সেই মানুহে যেতিয়া নিজৰ বিশ্বাসযোগ্যতাটো যেতিয়া স্থাপন কৰিব তেওঁলোকৰ পিছত তেওঁলোকক সহযোগিতা কৰিব তেওঁলোকৰ সংগ্ৰামৰ মিছিলত তেওঁলোক চামিল হ'ব নিজৰ ব্যক্তি স্বাৰ্থ পূৰণৰ কাৰণে জাতীয় স্বাৰ্থ জলাঞ্জলি দিয়া ধৰণৰ কাম কাজ আমি দেখি আহিছোঁ গতিকে এনেকুৱা ধৰণৰ কাম কাজবোৰ চলি থাকিব এইটো এটা স্বাভাৱিক কথা কিন্তু মূল কথাটো আমাৰ অসমৰ মানুহৰ ভৱিষ্যত আমি জাতিটোৰ ভাষা কৃষ্টি সংস্কৃতি সুৰক্ষা কৰিব পাৰিম নে নোৱাৰিম কৰিবৰ কাৰণে কি যুদ্ধ কৰাৰ প্ৰয়োজন আছে সংগ্ৰাম কেনেকুৱা হ'ব আমাৰ ৰাজনৈতিক ভৱিষ্যতটো কেনেকৈ সুৰক্ষিত কৰিব পাৰিম সেই সম্পৰ্কত চিন্তা চৰ্চা কৰি ছিৰিয়াছলি আমি যুঁজাৰ প্ৰয়োজনীয়তা আছে বহু ব্যক্তি আহিব যাব বিক্ৰী হ'ব আপোচ কৰিব জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিব কিন্তু মূল মৌলিক লক্ষ্যটো কি জাতীয় আমাৰ দায়িত্বটো কি সেইটো আমি সকলোৱে উপলব্ধি কৰিব লাগিব বিনামূলীয়া চাউল বা বিজেপিৰ টকা পইচাৰ মায়াজালত সন্মোহনত যেতিয়া জাতিটো সংকটত পৰিব ঋণৰ বুজাই জাতিটোক যেতিয়া ককবকাই থকা এটা পৰ্যায়লৈ লৈ যাব সেইদিনাখন জাতিৰ অৰ্থনীতি ভাঙিব ভাষা কৃষ্টি সংস্কৃতি সংকটত পৰিব গুৰুজনাই দি থৈ যোৱা আধ্যাত্মিক চেতনা সংকটত পৰিব তেতিয়া আমি জাতিটোৰ কাঠামোটো ধৰি ৰাখিব নোৱাৰিম তেতিয়া আমি ভয়াৱহ এটা ভৱিষ্যতৰ দিশলৈ যাব লাগিব গতিকে ৰাইজে লাহে লাহে বুজি পাইছে সকলো কথা সন্মোহন মিছা কথা মিছা কথাৰ মায়াজালেৰে সদায় মানুহক আকৰ্ষিত কৰি ৰাখিব নোৱাৰে মানুহৰ ভূতো পাব নোৱাৰে লাহে লাহে এইবোৰ কথাবোৰ স্পষ্ট হৈছে